So guys, upak sa babakay mo rakso to, odok ka babakay mo grooving video bonay da kampon ko eto jet. Odok ka ngo groove video karusan kama sun mulu. Into mulu rus kete kiri lagi hoy okpon nalu pun nama rana, damo adamo tat pun nama. Ngo kala dungai baru kampon ko plus rus kete kiri. Ngo follow pa eto je aida rozi namde. Nom aida ngam nasi nengnya, emang nasi nengnya. Aru nom eta kotha ngo পরামর্শ নহয় যেটো মানে অভিজ্ঞতা আমি পাইছো এদিন দিন কাপ আহে ন মানুহে কিমান কষ্ট কৰি কাম কৰি আছে হয় সফল হ'ব পৰা নাই কোনোবা কিন্তু কষ্টৰ ত্যাগ দাম এদিন কাংকিনিব লাগে আৰু কিছুমান গঠনমূলকভাৱে নবী জংকৰম বনাই লংকা আৰু লোকান কলক হৈছে থ্যাংক ইউ তো গাইস অৰকান নলো লংক কাতৈপ দেৱদাক বার্থডে লংগদ নবজিৎ ব্লক হামদাম চেনেল আবাং কো প্রমোট কই টাকাই অৰক গাইস সুপাক বুক চেনেল দ 1 কে গিকা মডম পিলাং গাইস আকো ছিল অঙ্গম্বৰ এক্সপল গৰং কো অৰক গাইস সে নবজিৎ ব্লক সো বিনতো নমস্কাৰ আইলে অৰক সো দোস দস চেনেলৰ নাম কিবা তো কমান কৈ চেনেলৰ নাম নবজিৎ ব্লক আৰু আগতে দেখিলে আপোনাকে তো আকো আজি হেলু 1 কে হল আৰু অলপ ফয় কৰিব আৰু আজি মই গামছা এখন লৈ আহিলো দাদাৰ কাৰণে থ্যাংক ইউ সো আপুঙ্গা গাইস ব্রোকার চ্যানেল সমল আপুঙ্গা গাইস কাবিলাঙ্কা লঙ্কনলম লুতাকে গাইস দেবদাক বার্থডে লঙ্গদ বুক নবজিৎ ব্লগ নাম চ্যানেল কদু মুলুক জোড়াহাত ও ডিসক্রিপশন আইরূপা গাইস বুদু গোলা লঙ্কাইয়া পামনা সো রক গাইস বুক চ্যানেল দা রেমুপ নলুক আয়াং কয় 1 কে কো সাবস্ক্রাইব দা ইকা অদক গাইস বুক 1 কে কইলা শিলং মাকো লক মালা গরুং কুম অদক গাইস নল আপুঙ্গা কাপঙ্গম আয়াং গাজি বুম রেমুপ আয়া লঙ্কা সো সিং কথা অলপ কই দিয়া সো নলু আইদনে রাইস নলো আপোন তোমাৰ সুধু কাম্পন কৈ এইটো যে চেনেল দিওঁ আৰু মই মাজক সহায় বিলাং চ' মই অল আছাম ৰাইড কৰিম আৰু আপোনাৰ যিমান পাৰে অতি সোনকালে সহায় কৰক তাৰপিছত মই অল আছাম ৰাইড কৰিম বিলাং আচ্ছা মই লংক জনাই গা অদক গাইছ মই জনাই গলা সুপাক বেগম জনাই গৈ আমাৰ লুদাক গাইছ অদক জনাই বে গুমাঙৰ আপা এইকেইদিন বকে গুৱাহাটী গুনাম প্লেনিং গুৱাহাটী যাবি ন গুৱাহাটী গুনাম প্লেনিং আবাং কওঁ আমাৰ গাইছ অদক গুৱাহাটী গগেলাবো জনাই পাবুল গৈ পা আৰু গাছুম জেগাম বৈ পাবুল লংকাই নিয়াপা অদক কা গাইস বুক গুৱাহাটী পা গগেলা গুৱাহাটী গলি বুম লংকাইয়া কাপি কাপিন জেগাম বুক লংকাইয়া জেবুক চেনেল গাইস নল কাপা হে তো এতিয়া চেনেল টু 1 কে সাবস্ক্রাইব হোৱাৰ কাৰণে মনটো কেনেকুৱা লাগিছে ভালে লাগিছে আৰু আৰু সহায় বিচাৰিছো আপোনাৰ পাপা গাইস গাইস মোৰ চেনেলটো সাবস্ক্রাইব কৰিব লাইক কমেন্ট কৰিব আৰু নটিফিকেশ্যন বেলটো ঘণ্টাৰ বেল হিচাপে মন্দিৰৰ বেল হিচাপে ভাবি অল নটিফিকেশ্যন অল কৰি বজাই দিব আৰু গাইছ নল বুক চেনেল দাম ডিস্ক্ৰিপশ্যন বল লিখবিল লাতা ডিস্ক্ৰিপশ্যন দাম কাংকিন মামলক গাইছ চকা তক বুক আমিন নক কাছ দালে না ওলা দু চা আমিন সাম গাইছ ক্লিক কৰিল কামল পাক বুক চেনেল দাম পায় পা নবজিৎ ব্লগ ব্লগ